নমস্কাৰ, মোৰ চেনেল ফায়াৰৰ পিছলৈ মই স্বাগতম জনাইছোঁ। যোৱাটিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিছিলোঁ কুৰ্গ চেপ্টাৰটো, আৰু অসমীয়া মই ডেছক্ৰাইব কৰিছিলোঁ, আৰু আজি মই কুৰ্গৰ পাৰ্টটো লৈ আহিছোঁ। আৰু ইয়াত আমি ডিছকাছ কৰিম কিছুমান কি পইণ্টছ কুৰ্গ চেপ্টাৰটোৰ, আৰু কিছুমান ফেক্টছ বাকী ৰৈ গৈছিল ক'বলৈ, সেইখিনি ডিছকাছ কৰিম, আৰু কিছুমান কুৱেশ্যন এনচাৰ প্ৰভাইড কৰিবলৈ মই চেষ্টা কৰিম। যোৱাটোৰ ভিডিঅ'ত কিছুমান ফেক্ট ৰৈ গৈছিল কুৰ্গৰ বিষয়ে, তাকে ডিছকাছ কৰিম। যে ইয়াত কি লিখা আছে, মেডিকেৰী দ্য ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ্ছ ইজ দ্য অনলি গেটৱে টু কুৰ্গ। যে মেডিকেৰী যোনটো কুৰ্গৰ হেডকোৱাৰ্টাৰ হয়, আমি কুৰ্গলৈ যাবলৈ হ'লে সেই মেডিকেৰী হৈহে আমি যাব পাৰিম। ইয়াৰ পিছত দিয়া হৈ আছে আমি বাই এয়াৰ কেনেকৈ যাব পাৰোঁ। ইয়াত লিখা আছে দ্য নিয়েৰেষ্ট এয়াৰপোৰ্ট আৰ মেংগলোৰ এণ্ড বেংগলোৰ, আৰু দিয়া হৈ আছে মেংগলোৰ 135 কিলোমিটাৰ আৰু বেংগলোৰ 260 কিলোমিটাৰ। দেয়াৰ আৰ ফ্লাইটছ টু মেংগলোৰ ফ্ৰম মুম্বাই এণ্ড টু বেংগলোৰ ফ্ৰম আহমেদাবাদ, চেন্নাই, দেলহি, গোৱা, হায়দৰাবাদ, কোচি, কলকাতা, মুম্বাই এণ্ড পুনে। ইয়াত কোৱা হৈছে আমি যদি মেংগলোৰ যাব বিচাৰোঁ তেন্তে আমি ফ্লাইট পাই যাওঁ মুম্বাইৰ পৰা, আৰু যদি বেংগলোৰ যাব বিচাৰোঁ তেন্তে আহমেদাবাদ, চেন্নাই, দেলহি, গোৱা, হায়দৰাবাদ, কোচি, কলকাতা, মুম্বাই আৰু পুনেৰ পৰা আমি ফ্লাইট লৈ যাব পাৰোঁ। নেক্সট পইণ্টটো আছে বাই ৰেল, দ্য নিয়েৰেষ্ট ৰেল হেডছ আৰ এট মাইছ'ৰ, মেংগলোৰ এণ্ড হাছান। যদি আমি বাই ৰেল যাব বিচাৰোঁ তেন্তে আমি ওচৰত থকা কিছুমান ৰেল হেডছ আছে কুৰ্গৰ ওচৰৰ, সেইকেইটা হ'ল মাইছ'ৰ, মেংগলোৰ এণ্ড হাছান, তাৰ থ্ৰুদি আমি কুৰ্গলৈ যাব পাৰিম। নেক্সট পইণ্টটো আছে বাই ৰোড, দেয়াৰ আৰ টু ৰোডছ টু কুৰ্গ ফ্ৰম বেংগলোৰ। যে দুটা ৰাস্তা আছে বেংগলোৰৰ পৰা কুৰ্গলৈ যাব পৰা, বোথ আৰ অলম'ষ্ট দ্য ছেইম ডিষ্টেঞ্চ এৰাউণ্ড 250 to 260 কিলোমিটাৰ, আৰু দুয়োটাই প্ৰায় সমান সমান দূৰত্বই 250ৰ পৰা 260 কিলোমিটাৰলৈকে। দ্য ৰোডছ ভায়া মাইছ'ৰ ইজ দ্য ম'ষ্ট ফ্ৰিকুৱেণ্ট ওৱান। যে যোনটো ৰোড মাইছ'ৰৰ পৰা যোৱা হয় সেইটো বেছিকৈ ইউজ কৰা হয়, ব্যৱহাৰ কৰা হয়। দ্য আদাৰ ৰোড ইজ ভায়া নীলামংগল, কুনিগল, চন্দ্ৰয়া, পাটনা। আৰু অন্য কিছুমান ৰাস্তা আছে যেনে নীলামংগল, কুনিগল, চন্দ্ৰয়া, পাটনা, সেইখিনিদি আমি যাব পাৰোঁ, কিন্তু এইখিনি বেছি ইউজ নহয়, এইখিনি ৰাস্তা অতিকৈ কমকৈ ইউজ হয়। এইখিনি আছিল কিছুমান ফেক্টছ কুৰ্গৰ বিষয়ে, হাউ টু ৰিচ কুৰ্গ। কেতিয়াবা কুৱেশ্যন পুট আপ হ'ব পাৰে ইয়াৰ পৰা, গতিকে এইখিনি ভালকৈ চাই ল'লে হ'ল। তাৰপিছত কিছুমান মেইন পইণ্টছ লৈ আহিছোঁ, যোনখিনি জানিলে আমাৰ শ্বৰ্ট কুৱেশ্যন এনচাৰবিলাক কৰিবলৈ সুবিধা হ'ব। যে ইয়াত ফাৰ্ষ্টটো আছে কুৰ্গ ইজ ছিটুৱেটেড বিটুইন মাইছ'ৰ এণ্ড দ্য কোষ্টেল টাউন অফ মেংগলোৰ। আমি যদি মেপখন চাওঁ তেন্তে দেখা পাম যে কুৰ্গটো অৱস্থিত আছে মেংগলোৰ আৰু মাইছ'ৰৰ মাজত, আৰু ইয়াত প্ৰথম কি পইণ্টটোতে সেইটো কথাই কোৱা হৈছে। ইয়াৰ নেক্সট পইণ্টটো আছে ইট ইজ কল্ড দ্য লেণ্ড অফ ৰ'লিং হিলছ। ইয়াত আমি পঢ়িছিলোঁ আগতে যে কুৰ্গৰ চাৰিওপিনে পাহাৰে আগুৰি আছে, আৰু ইয়াক সেইকাৰণে লেণ্ড অফ ৰ'লিং হিলছ বুলি কোৱা হয়। ইয়াৰ পিছৰ পইণ্টটো আছে ইট ইজ ইনহেবিটেড বাই এ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন, বিউটিফুল ওমেন এণ্ড ৱাইল্ড ক্ৰিয়েচাৰ্ছ। যে ইয়াত কি আছে, যে কিছুমান বীৰ পুৰুষ আছে ইয়াত, বিউটিফুল ওমেন আছে, ধুনীয়া মহিলাসকলৰ বিৱৰণ কৰিছে ধুনীয়া মহিলাসকল, আৰু কিছুমান বনৰীয়া জীৱ জন্তু ইয়াত পোৱা যায়। তাৰ পিছৰ পইণ্টটো আছে কুৰ্গ ইজ হোম অফ এভাৰগ্ৰীণ ফৰেষ্ট, স্পাইচেছ এণ্ড কফি প্লানটেশ্যনছ। যে কুৰ্গক কি বুলি কোৱা হয়, ঘৰ বুলি কোৱা হয়, এভাৰগ্ৰীণ ৰেইন ফৰেষ্টৰ সেউজীয়া বৰ্ষাৰণ্যৰ বাবে, কফি প্লানটেশ্যনৰ বাবে আৰু মছলাৰ বাবে। ইয়াৰ পিছৰ পইণ্টটো আছে ছেপ্টেম্বৰ টু মাৰ্চ ইজ দ্য ম'ষ্ট প্লিজেণ্ট ছিজন ফৰ দ্য টুৰিষ্ট। যে ইয়াত কোৱা হৈছে আনন্দ ঋতু বুলি কোৱা হৈছে ছেপ্টেম্বৰৰ পৰা মাৰ্চ মাহলৈকে, কাৰণ ইয়াত টুৰিষ্টসকল আহি পেলাই ভাল পায় কুৰ্গত, আৰু তাত সেই সময়ত ৱেডাৰটো তাত ধুনীয়া থাকে। ডিউৰিং দিছ পিৰিয়ড ৱেডাৰ ইজ পাৰফেক্ট এণ্ড দ্য এয়াৰ বেডছ অফ কফি। যে এই সময়ছোৱাত ৱেডাৰটো ধুনীয়া থাকে আৰু বতাহতো কি আহে, কফিৰ গোন্ধ পোৱা যায়। নেক্সট পইণ্টটো আছে
দ্য পিপল অফ কুৰ্গ আৰ ফেয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপল। ইয়াত কোৱা হৈছে যে কুৰ্গৰ মানুহবোৰ অতিকৈ স্বাধীন, যে সিহঁতে আমি পাইছিলোঁ যে সিহঁতে কিছুমান অস্ত্ৰ শস্ত্ৰ লাইচেঞ্চ নোহোৱাকৈ নিজৰ লগত ৰাখিব পাৰে। ইয়াৰ পিছৰ পইণ্টটো আছে দে আৰ পচিবল অফ গ্ৰীক অৰ আৰবিক অৰিজিন, যে সিহঁত কুৰ্গীসকলক কৈ ৰাইটাৰে কৈছে যে সিহঁত হয়তো গ্ৰীকৰ হ'ব পাৰে বা আৰবিক অৰিজিন হ'ব পাৰে। ইয়াৰ নেক্সট পইণ্টত কোৱা হৈছে ইট ইজ ছেড ডেট এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি ছেটেলড দেয়াৰ এণ্ড মেৰিড এমংগেষ্ট দ্য লোকেলছ, যে ইয়াত আলেকজেণ্ডাৰ আৰ্মি আহি ইয়াতে স্থায়ীভাৱে বসবাস কৰিব ধৰিছিল আৰু সিহঁতে লোকেল মানুহবোৰৰ পৰা বিয়া কৰাইছিল। ইয়াৰ পিছৰ পইণ্টটোত কোৱা হৈছে দেয়াৰ লং ব্লেক কোট উইথ এন এম্ব্ৰইডাৰ্ড ৱেষ্ট বেল্ট কুফিয়া ৰিজেম্বলছ দ্য কুফিয়া ৰন বাই আৰবছ, যে সিহঁতে যোনটো লং ব্লেক কোট পিন্ধে আৰু ৱেষ্ট বেল্টৰ লগত সেইটো কুফিয়া কোৱা হয় আৰু এইটো কাৰ লগত আৰবসকলে পিন্ধা ড্ৰেছটোৰ লগত প্ৰায় ইয়াৰ মিল আছে। ইয়াৰ পিছৰ পইণ্টটো আছে কুৰ্গী হোম আৰ নোন ফৰ দেৰ হস্পিটেলিটি, যে কুৰ্গীসকল বহুত আতিথ্যপৰায়ণ হয় আৰু সিহঁতে আলহী গ'লে সিহঁতক ভালদৰে সেৱা শুশ্ৰূষা কৰে। ইয়াৰ পিছৰ পইণ্টটো আছে দ্য কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মোষ্ট ডেক'ৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি, দ্য ফাৰ্ষ্ট চীফ অফ ইণ্ডিয়ান আৰ্মি জেনেৰেল কাৰিয়াপ্পা ৱাজ এ কুৰ্গী। ইয়াত কোৱা হৈছে কুৰ্গীসকলে ইণ্ডিয়ান আৰ্মীক এক বিশেষ স্থান লাভ কৰি আহিছে আগৰ পৰাই আৰু জেনেৰেল কাৰিয়াপ্পা যোনজন ফাৰ্ষ্ট চীফ আছিল ইণ্ডিয়ান আৰ্মীৰ তেওঁ এজন কুৰ্গী আছিলে। পিছৰ পইণ্টটো আছে দ্য ৰিভাৰ কাৰ্বেৰী অবটেইন ইটছ ৱাটাৰ ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ দ্য কুৰ্গ, মহাশীৰ ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ ফিছ এবাউণ্ড ইন দিছ ৱাটাৰ। ইয়াত কোৱা হৈছে কুৰ্গত থকা কাবেৰী নদীয়ে ইয়াৰ পানীখিনি কুৰ্গৰ ফৰেষ্ট আৰু ইয়াৰ পাহাৰৰ পৰা লাভ কৰে আৰু কাবেৰী নদীতে মহাশীৰ নামৰ এটা ডাঙৰ মাছ পোৱা যায়। ইয়াৰ পিছৰ পইণ্টটো আছে হাই এনাৰ্জি এডভেঞ্চাৰ্ছ উইথ ৰিভাৰ ৰাফটিং কেনুইং ৰক ক্লাইম্বিং এণ্ড মাউণ্টেইন বাইকিং আৰ কুৱাইট পপুলাৰ ইন কুৰ্গ। ইয়াত কোৱা হৈছে যে কুৰ্গত কিছুমান জনপ্ৰিয় খেল ক'ব পাৰোঁ বা কিছুমান আনন্দ লাভৰ বাবে কিছুমান কাম কৰিব পাৰে, সেয়া হ'ল ৰিভাৰ ৰাফটিং, কেনুইং, ৰক ক্লাইম্বিং আৰু মাউণ্টেইন বাইকিং। ইয়াৰ পিছৰ পইণ্টটো আছে বাৰ্ডছ বীজ বাটাৰফ্লাইজ মালৱাৰ স্কুৰেলছ এণ্ড লাংগুৰ্ছ ফাইণ্ড শ্বেল্টাৰ ইন দ্য ফৰেষ্ট অফ কুৰ্গ, যে আমি যদি কুৰ্গলৈ যাওঁ তাত আমি বেছিভাগ বাৰ্ডছ দেখা পাম, বীজ দেখা পাম, বাটাৰফ্লাইজ মালৱাৰ স্কুৰেলছ এণ্ড লাংগুৰ্ছ তাত বেছিকৈ পোৱা যায়। ইয়াৰ পিছৰ পইণ্টটো আছে দ্য টপ অফ দ্য ব্ৰহ্মগিৰি হিলছ গিভছ ৱে পেনোৰমিক ভিউ অফ দ্য মিষ্টি ভেলি অফ কুৰ্গ, যে যদি কোৱা হৈছে যে আমি যদি ব্ৰহ্মগিৰি হিলৰ ওপৰলৈ উঠোঁ তেন্তে আমি কুৰ্গটো দেখা পাম, ধুৱলিকলৈকৈ সমগ্ৰ কুৰ্গৰ দৃশ্যটো আমি দেখা পাম। ইয়াৰ লাষ্ট পইণ্টটো কোৱা হৈছে যে ইণ্ডিয়াৰ লাৰ্জেষ্ট টিপিটিয়ান ছেটেলমেণ্ট এট বাইলাকোপি ইজ দ্য ফেমাছ ফৰ ইটছ বুদ্ধিষ্ট মংছ এণ্ড টেম্পল। ইয়াত কোৱা হৈছে যে বাইলাকোপিত তিব্বতীসকলে প্ৰতিষ্ঠা কৰা ভাৰতৰ আটাইতকৈ ডাঙৰ বৌদ্ধ মঠটো দেখিবলৈ পোৱা যায়। এয়াই আছিল কুৰ্গৰ কিছুমান কি পইণ্টছ বা মেইন পইণ্টছ। এতিয়া মই কিছুমান কুৱেশ্যন এণ্ড এনচাৰ্ছ ইয়াত ইনক্লুড কৰি দিছোঁ আৰু সকলোৱে অনুৰোধ কৰিছোঁ যে ভিডিঅ'টো পজ কৰি সেই কুৱেশ্যনছৰখিনি যাতে নিজে লিখি লয় আৰু যদি কিবা সুধিবলগীয়া আছে কমেণ্ট ছেকশ্যনত সুধিব পাৰে। ধন্যবাদ।